নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো দৰ্শকসকল আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো গুটেকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ভিডিঅ'সকলৰ মাজত আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ কোনটো সমষ্টিত খেলিম কোনটো মিত্ৰদললৈ এৰিম জি এম চি এইচত লুৰিন অখিলৰ ৰুদ্ধতাৰ বৈঠক আজি সন্ধিয়া অৰ্থাৎ আজি প্ৰকাশ পাব পাৰে ৰাজ্যৰ দলৰ প্ৰাৰ্থী তালিকা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী প্ৰতিটো ৰাজনৈতিক দলেই এতিয়া আৰম্ভ কৰিছে প্ৰাৰ্থী বাছনিৰ কাম কাজ কোনে কোন সমষ্টিত লাভ কৰিব দলীয় প্ৰাৰ্থিত্ব এই লৈ এতিয়া ব্যস্ত সকলো দলৰে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকল তাৰ মাজতে আসন বুজাবুজিক লৈ জি এম চি এইচত ৰুদ্ধতাৰ বৈঠকত মিলিত হৈছে ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আমাৰ হাতত আহি পৰা তথ্যমতে প্ৰথম পৰ্যায়ত ৰাজ্যৰ দল আৰু এ জে পিয়ে 20টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে প্ৰায় নিশ্চিত হৈছে তিয়ক নাহৰকটীয়া দুলীয়াজান শিৱসাগৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাটো আনহাতে কোনকেইটা সমষ্টিত ৰাজ্যৰ দলে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু কোনকেইটা সমষ্টিত অসম জাতীয় পৰিষদে যুঁজ দিব সেইলৈ এতিয়া অখিল গগৈ লুৰিণজ্যোতি গগৈৰ অব্যাহত আছে আলোচনা বৈঠকত উপস্থিত আছে ৰাজ্যৰ দলৰ নেতা ভাস্কতি শইকীয়া ইফালে আজিৰ দিনটোতে চূড়ান্ত হ'ব ৰাজ্যৰ দলৰ প্ৰাৰ্থীৰ তালিকা সন্ধিয়া পাকলৈ তালিকা ঘোষণাৰ সম্ভাৱনা আজিৰ বৈঠকতে দুয়োটা আঞ্চলিক দলে চূড়ান্ত কৰিব উজনি অসমৰ বাবে প্ৰাৰ্থী তালিকা দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে আছাম ইলেকশ্যন 2021 এন আৰ চিত নাম নহাসকলেও কৰিব পাৰিব ভোটদান ভোটাৰ তালিকাত বাদ পৰিব এইসকল এটা গুৰুত্বপূৰ্ণ খবৰ যিহেতু 2021 বৰ্ষৰ ইলেকশ্যন আহি আছে বেছিদিন নাই যিসকলৰ নাম এন আৰ চিত নাই সেইসকলেও 2021ত ভোট দিব পাৰিব অহা 27 মাৰ্চ 1 এপ্ৰিল আৰু 6 এপ্ৰিলত 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব অসমত বিধানসভা নিৰ্বাচন ভোটগ্ৰহণৰ নীতি নিয়মাৱলীৰ নিৰ্বাচন আয়োগে ইতিমধ্যে ঘোষণা কৰিছে ইয়াৰ পূৰ্বে নিৰ্বাচন আয়োগে স্পষ্ট কৰিছিল যে যিসকলৰ নাম সদ্য এন আৰ চি তালিকাত এন আৰ চি লিষ্ট বাদ পৰিছে তেওঁলোকৰ নাম যদি ভোটাৰ তালিকাত আছে তেনেহ'লে তেওঁলোকে এইবাৰ বিধানসভা নিৰ্বাচনত ভোটদান কৰিব শাসকীয় বিজেপিয়ে এই ক্ষেত্ৰত আপত্তি প্ৰদৰ্শন কৰিলেও এ আই ইউ ডি এফ আৰু কংগ্ৰেছে এই সিদ্ধান্ত স্বাগতম জনাইছে বিৰোধীয়ে এন আৰ চিত বাদ পৰাসকলৰ লগতে বিদেশী ন্যায়াধীকৰণে বিদেশী শিক্ষানীতিয়ে বিচাৰাধীন ডি ভোটাৰসকলকো ভোটাধিকাৰ দিবলৈ দাবী কৰিছিল উল্লেখ্য যে 2019 চনৰ 31 আগষ্টত প্ৰকাশ পোৱা এন আৰ চিৰ চূড়ান্ত তালিকাত মুঠ 3.19 কোটি আবেদকৰ মাজত বাদ পৰিছিল প্ৰায় 19 লাখ লোকৰ নাম উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত প্ৰস্তুত কৰা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ শুদ্ধতাক লৈ শাসকীয় বিজেপিসহ বিভিন্নজনে অসন্তুষ্টি প্ৰকাশ কৰি শুদ্ধ কৰাৰ দাবী উত্থাপন কৰিছিল ন্যায়ালয়ৰো কাষ চাপিছিল অসন্তুষ্ট পক্ষ অৱশ্যে নাগৰিকপঞ্জীত নাম নথকাসকলে ভোটদান কৰিব পাৰিলেও ভোট দিব নোৱাৰিব ডি ভোটাৰসকলে বৰ্তমান ৰাজ্যত থকা 1.8 লাখ ডি ভোটাৰ বঞ্চিত হ'ব ভোটাধিকাৰ সাব্যস্ত কৰাৰ পৰা মুখ্য নিৰ্বাচন বিষয়া নীতিন খাৰেই যোৱা শনিবাৰে এই কথা স্পষ্ট কৰে উল্লেখ্য যে যোৱা বছৰ বিধানসভাত দাখিল কৰা 1.13 লাখ ডি ভোটাৰৰ তুলনাত এই সংখ্যা চলিত বৰ্ষত হ্ৰাস পাইছে ইয়াৰ পূৰ্বে জানুৱাৰী মাহত মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰাই কৈছিল যে ভোটাৰ তালিকাত নাম থকা কিন্তু এন আৰ চিত নাম নহাসকলে এইবাৰ বিধানসভা নিৰ্বাচনত ভোটদান কৰিব পাৰিব ইফালে ভোটগ্ৰহণক লৈ অতিৰিক্ত মুখ্য নিৰ্বাচন আয়ুক্ত ৰাহুল দাসে আজি জনাই কেতবোৰ বিশেষ নীতি নিৰ্দেশনা এই অনুসৰি কোভিড আক্ৰান্তই শেষৰ ঘণ্টাত পাব ভোটদানৰ সুবিধা কোভিড আক্ৰান্তৰ লগতে পলিং বিষয়ৰ বাবে থাকিব পি পি কিট ভোটৰ সময় হ'ব পুৱা 7 বজাৰ পৰা 6 বজালৈ বি এলৰ পৰা লাভ কৰিব পোষ্টেল বেলেটৰ আবেদন অধিসূচনা জাৰি কৰাৰ 5 দিনৰ ভিতৰত দাখিল কৰিব লাগিব আবেদন প্ৰতিটো ভোটকেন্দ্ৰত ভোটাৰৰ বাবে থাকিব থাৰ্মেল স্কেনাৰ ব্যৱস্থা ঘৰে ঘৰে 5জনকৈ যোৱাৰ অনুমতি লগতে দৰ্শকসকল ছ'চিয়েল মিডিয়াৰ ওপৰত থাকিব কঠোৰ নিৰীক্ষণ কনভয়ত 5খন বাহনৰ মাজত থাকিব দূৰত্ব পলিং বিষয়াসকলক নিৰ্বাচনৰ পূৰ্বে প্ৰদান কৰা হ'ব কোভিড ভেকচিন ইয়াৰ বাবে প্ৰয়োজন হ'ব প্ৰায় 4 লাখ ভেকচিনৰ প্ৰতিজন প্ৰাৰ্থীয়ে অৱগত কৰিব লাগিব ছ'চিয়েল মিডিয়াৰ একাউণ্টৰ সবিশেষ অপিনিয়ন পুলৰ ক্ষেত্ৰত নাই বাধ্যবাধকতা ষ্টাৰ কেম্পেইনাৰ পঞ্জীয়নভুক্ত দলৰ বাবে 40জন অপঞ্জীয়নভুক্ত দলৰ বাবে ষ্টাৰ কেম্পেইনাৰ 20 দিন ষ্টাৰ কেম্পেইনাৰ ব্যয় দলৰ নামত ধৰা হয় জেড প্লাছ নিৰাপত্তা থকা কেম্পেইনাৰ অতিৰিক্তভাৱে লাভ কৰিব আন এখন বাহন ষ্টাৰ কেম্পেইনাৰৰ ব্যয় নিজৰ সমষ্টিত হ'লে প্ৰাৰ্থীৰ একাউণ্টতে ধৰা হ'ব ব্যক্তিগত পৰ্যায়ত প্ৰাৰ্থীক সমালোচনা কৰিব নোৱাৰিব ৰাজনৈতিক নেতাই এইবাৰ নিৰ্বাচন মুঠ
2,32,44,454 ভোটারে হিতাধিকার সাব্যস্ত করার সুযোগ পাব। ইয়ার পুরুষ ভোটার সংখ্যা 1,17,42,661 জন, মহিলা ভোটার 1,14,43,259 আর তৃতীয় লিঙ্গর ভোটার 442 জন। কোভিড প্রটোকলের মাজত মুঠ 33,530 ভোটকেন্দ্রত ভোটগ্রহণ অনুষ্ঠিত হব। দর্শক, তিন নম্বর খবরটি হয়েছে ভাইরেল। কেবল অন্তর্ভাগ পরিধান করে স্কুললে আহিল দ্বাদশ শ্রেণীর ছাত্রী শিক্ষক শিক্ষয়িত্রীর বিরুদ্ধে ক্ষোভ ছাত্রীর দেউতাকর করলে এই কাণ্ড। অন্তর্ভাগ সঠিক পোশাক পরিধান করে স্কুললে গৈছিল দ্বাদশ শ্রেণীর ছাত্রী। সঠিক পোশাক নিপিন্ধাকৈ স্কুল যাওয়ার ঘরলৈ উভতাই পঠিওয়া হয় ছাত্রীগুলিক। ইয়ার পিছতে ক্ষোভত ফাটি পড়ে 17 বছরীয় কিশোরীগুলির পিতৃ। পিতৃর দাবি অন্তর্বাসর দরে পোশাক পরিধান করার স্কুলের পঠিয়ে দিয়া হয়েছে। সেই পোশাকত স্কুলের ছাত্র শিক্ষক আর অন্যান্য কর্মচারী সকলে অস্তিত্ববোধ করে। কিন্তু কিশোরীগুলিকে যে পোশাক পরিধান করে স্কুললে গেছিল সে দেখা তেনে ধরনের নাছিল, যথেষ্ট মার্জিত আছিল। ইমানতে শেষ নহল লোকজনের প্রতিবাদ। সোশ্যাল মিডিয়াতে বিষয়টি উত্থাপন করে লোকজনে। বিদ্যালয়ের শিক্ষকে ছাত্রীগুলিক তেনে পোশাক পরিধান করা দেখি গালিগালাজ করার ঘরলৈ যাবলৈ কয় আর শেষত বিদ্যালয়ের প্রধান শিক্ষকর ওসরলৈ লৈ যায়। পিছত যেতিয়া ছাত্রীগুলিকে ঘরলৈ গৈ ঘটনাটোর বিষয়ে পিতৃক অবগত করে, লগেলগে পিতৃয়ে সোশ্যাল মিডিয়ার জড়িয়ে বিদ্যালয়খনের বিরুদ্ধে ক্ষোভ প্রকাশ করে। ঘটনাটি সংঘটিত হয়েছে কানাডাত। দর্শক, আজির 4 নম্বর শেহতীয়া খবরটি হয়েছে সকলের একটা গুরুত্বপূর্ণ খবর। এলপিজি সিলিন্ডার মূল্যের এটিএমর নতুন নিয়মলৈ আজিরেপরা এই 7টা ক্ষেত্রত পরিবর্তন। আপনার জীবনত পড়ব প্রভাব জানক সবিশেষ। এই মুহূর্তত একটা গুরুত্বপূর্ণ খবর। সোমবার অর্থাৎ আজিরেপরা দেশজুড়ি বলবৎ হব কেটামান নতুন নিয়ম, যিয়ে প্রভাবিত করব আমার সকলের দৈনন্দিন জীবনযাত্রাক। এই নিয়মবুরে রন্ধন গ্যাস সিলিন্ডার মূল্য ইন্ধনের হারের SBI গ্রাহকসকলের বাধ্যতামূলক KYC-লৈকে আগরি আছে। নিয়মবুরের ভিতর আছে যে সঘনাই পরিবর্তন হওয়া ইন্ধনের মূল্যও। গতি নতুন মাস আরম্ভ হওয়ার লগেলগে আজিরেপরা সলনি হবপরা কেটামান বস্তুর বিষয়ে জানি লো আহক। প্রতি মাহৰ প্রথম দিনটোতে তেল বিপণন কোম্পানীসমূহে রন্ধন গ্যাস সিলিন্ডার নতুন মূল্যর হার ঘোষণা করে। অবশ্যই ফেব্রুয়ারিত অশোধিত তেলের মূল্য বৃদ্ধি হওয়ার বাবে এই হার 3 বারক সংশোধন করা হয়েছিল। বর্তমানে দেশের রাজধানী দিল্লিত 14.2 কেজি সিলিন্ডার মূল্য 7.94 টাকা, কলকাতাত ইয়ার মূল্য 745.50 টাকা আর চেন্নাইত 735 টাকা। ইয়ার লগতে দর্শক, ইন্ধনের মূল্য দৈনিক সংশোধন করা হয়। কিন্তু অশোধিত তেলের মূল্য বৃদ্ধি হওয়ার বাবে ভারতের সর্বসময়ের উচ্চ স্থানত উপনীত হয়েছে ইন্ধনের মূল্য। যদিও কেন্দ্রীয় মন্ত্রী ধর্মেন্দ্র প্রধানে ইঙ্গিত করেছে যে শীতকাল শেষ হওয়ার লগেলগে দেশত ইয়াক মূল্য হ্রাস হব। আন্তর্জাতিক বাজারত পেট্রোলিয়াম জাতীয় সামগ্রীর মূল্য বৃদ্ধিয়ে গ্রাহকসকলক প্রভাবিত করেছে। শীতকালের পার হয়ে যাওয়ার লগেলগে মূল্য কিছু হ্রাস হয় হব, এটা আন্তর্জাতিক বিষয়। চাহিদা বৃদ্ধির বাবে শীতকালত মূল্য বৃদ্ধি হয় আর ঋতু অন্ত পড়ার লগেলগে মূল্য হ্রাস পাব বলে উল্লেখ করে কেন্দ্রীয় মন্ত্রীগুলিয়ে। ভারতীয় স্টেট ব্যাংকের গ্রাহকসকলের বাবে বাধ্যতামূলক KYC 1 মার্চ অর্থাৎ আজিরেপরা ভারতীয় স্টেট ব্যাংকের গ্রাহকসকলে তেওঁলোকৰ একাউন্ট সক্রিয় রাখব বিচারে তেওঁলোকৰ KYC প্রদান করাটা বাধ্যতামূলক হব। ভারতীয় ব্যাংকের ATM-ত 2,000 টকীয়া নোট নাথাকিব। 1 মার্চরপরা গ্রাহকসকলে ভারতীয় ব্যাংকের ATM-ৰপৰা 2,000 টকীয়া নোট উলিয়াব নোৱাৰিব। যদিও ব্যাংকের কাউন্টারপরা উলিয়াবলৈ পৰা যাব 2,000 টকীয়া নোটবুর। ATM-ৰপৰা নগদ ধন উলিওয়ার পাছত গ্রাহকসকলে সৰু মূল্যৰ মুদ্রা নোট প্রদান করে 2,000 টকীয়া নোট লবলৈ ব্যাংক শাখালৈ আহিব পাৰিব। তৎক্ষণিকভাবে ATM-ত 2,000 টকীয়া নোটর লোট বন্ধ করার সিদ্ধান্ত লওয়া হয়েছে বলে উল্লেখ করে ব্যাংক কর্তৃপক্ষই। পরিবর্তন হব এই ব্যাংকসমূহর IFSC কোড সমূহ। বিজয়া ব্যাংক আর দেনা ব্যাংকের একত্রিতকরণের পাছত দুইটা ব্যাংকের IFSC কোড আজিরেপরা সলনি করা হব। ইয়ার অর্থ হয়েছে যে আপনি পুরনি IFSC কোডের সঙ্গে লেনদেন করবলে সক্ষম নহব। লগতে গ্রাহকসকলে 31 মার্চ 2021-ৰ ভিতর নতুন MICR কোডের সঙ্গে চেক বহি লাভ করব। বিজয়া ব্যাংক আর দেনা ব্যাংকে ব্যাংক অফ বরোদার সঙ্গে একত্রিত হওয়া প্রক্রিয়া 2019-ৰ 1 এপ্রিলৰপৰাই কার্যকরী হয়েছিল। ইয়ারে পাছতে দেনা ব্যাংক আর বিজয় ব্যাংক গ্রাহকসকল ব্যাংক অফ বরোদার গ্রাহক হয়ে পড়েছিল। এই একত্রিকরণের পাছত PNSC-ৰ IFSC কোডও সলনি হব। পাঞ্জাব ন্যাশনাল ব্যাংক IFSC সম্পর্কীয় নিয়মসমূহত পরিবর্তন করে আছে। পাঞ্জাব ন্যাশনাল ব্যাংকে ইয়ার সহযোগী ব্যাংক ওরিয়েন্টাল ব্যাংক আর ইউনাইটেড ব্যাংক অফ ইন্ডিয়ার পুরনি চেকবুক আর IFSC বা MICR কোড সলনি করবলে গিয়ে আছে। যদিও পুরনি কোডব 31 মার্চলকে কাম করব, কিন্তু ব্যাংকে ইয়ার গ্রাহকসলক নতুন কোড সংগ্রহ করবলে কৈছে। অন্যটা সমস্যা হব পড়ে টুলকিটসমূহত নাই বিনামূল্যা ফাস্টেগ।
ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষৰ তথ্য অনুসৰি 1 মাৰ্চ অৰ্থাৎ আজিৰে পৰা গ্ৰাহকসকলে টোলগেটৰ পৰা ফাষ্টটেগ ক্ৰয় কৰিবলৈ 100 টকা পৰিশোধ কৰিব লাগিব। আজিৰে পৰা চলিত বহুকেইখন বিশেষ ৰেল ভাৰতীয় ৰেলৱে ঘোষণা কৰিছে যে হোলীৰ আগমুহূৰ্তত 1 মাৰ্চ অৰ্থাৎ আজিৰে পৰা কেইবাখনো ৰেল পৰিচালন আৰম্ভ কৰা হ'ব। উত্তৰ প্ৰদেশ আৰু বিহাৰৰ যাত্ৰীসকলে এই বিশেষ ৰেলবোৰৰ পৰা সৰ্বাধিক সকাহ পাব। ইয়াৰ উপৰিও পশ্চিম ৰেলৱেৰ বিভিন্ন পথত 22খন নতুন বিশেষ ৰেল চলোৱাৰ সিদ্ধান্ত লৈছে। এই ৰেলসমূহ দিল্লী, মধ্যপ্ৰদেশ, মুম্বাইকে ধৰি কেইবাটাও পথৰ মাজত থাকিব অৰ্থাৎ চলিব। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক 4টাকৈ গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। জয়।